নমস্কাৰ বন্ধুসকল, মই লোহিত আৰু আপোনালোক চাই আছে মোৰ চেনেল শচীন ব্ৰাদাৰ। আজি মই আপোনালোকক IMC ID ডকুমেণ্টছ আপলোড কেনেকৈ কৰে এইটো বিষয়ে মই আজি বুজাবলৈ চেষ্টা কৰিম। তো আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো প্ৰথমে আমাৰ মোবাইলৰ প্লে' ষ্ট'ৰত আপুনি যাব লাগিব। প্লে' ষ্ট'ৰত গৈ আপুনি এটা এপছ ডাউনলোড কৰিব লাগিব। এপছটো হৈছে আপোনাৰ IMC বিজনেছ এপ, যিটো আপোনাৰ এপ্লিকেশ্যন ওলাইছে এইটো আপুনি ডাউনলোড কৰিব। যিহেতু মই এইটো ডাউনলোড কৰা আছে আৰু মই ডাউনলোড নকৰোঁ, ডাইৰেক্টলি অ'পেন কৰি দিছোঁ। অ'পেন কৰাৰ লগে লগে ইয়াত আপোনাৰ ID আৰু পাছৱৰ্ড মাৰিব লাগিব, যিহেতু মই অলৰেডি মাৰি থৈছোঁ আৰু এইটো লগইন কৰিছোঁ। লগইন কৰাৰ লগে লগে আপোনাৰ এইটো খুলিব। খোলাৰ লগে লগে আপুনি ইয়াত তলত চাই আছে ইনবক্স ডকুমেণ্ট লগ আউট, আৰু ডকুমেণ্টছটো ক্লিক কৰক। ইয়াতে আপোনাৰ ID নম্বৰটো দিব, যিহেতু মোৰ নম্বৰ মাৰি থৈছোঁ 5292737। কৰাৰ লগে লগে ইয়াত ভেৰিফাই কৰিব। ভেৰিফাই কৰাৰ লগে ইয়াত আপোনাৰ ফটো, ID, এড্ৰেছবোৰ, বেংক একাউণ্ট, এপ্লিকেশ্যন ফৰ্ম এইবোৰ আপোনাৰ ওলাই যাব। যিটো ওলাইব, যিটো আপলোড আছে মই বেলেগ দেখাই আছোঁ আপোনাক। মই এটা ID মাৰিছোঁ 7271354, ভেৰিফাই কৰিছোঁ। ভেৰিফাই ইয়াত দেখুৱাই আছে আপোনাৰ ফটোটো ভেৰিফাই হৈ গ'ল, ID ভেৰিফাই আছে, এড্ৰেছবোৰ ভেৰিফাই আছে, বেংকটো পেণ্ডিং হৈ আছে। তো আপুনি পেণ্ডিঙত ক্লিক কৰাৰ লগে লগে ইয়াত আপোনাৰ ওপৰত যিটো আপোনাৰ বেংক একাউণ্টটো চিলেক্ট হৈ গ'ল, ইয়াত আপোনাৰ বেংক একাউণ্টটো চিলেক্ট হৈ যাব অট'মেটিকলি। চিলেক্ট ইমেজত আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ লগে ইয়াত আপোনাৰ এলবাম ওলাই যাব, আপোনাৰ ফটো এলবামটো। তাত গৈ মেলি আপুনি এনেকুৱা ডকুমেণ্টছটো আপুনি ধৰক এইটো আপোনাৰ ডকুমেণ্টছটো আপুনি এনেকুৱা ইয়াত গৈ এক ছেকেণ্ড ডকুমেণ্টছটো গৈ আপুনি এনেকুৱা চিলেক্ট কৰি ল'ব পাৰে। চিলেক্ট কৰি ল'ব। চিলেক্ট কৰাৰ পিছত ইয়াত দেখুৱাইছে আপলোড ইমেজ, এই ইমেজটো ক্লিক কৰক। ক্লিক কৰাৰ লগে লগে আপোনাৰ যিটো ডকুমেণ্টছ সেইটো আপলোড হৈ যাব। তো আশা করছো ভিডিওটো ভাল লাগিলে আপনার ভাল পাব, আর যদি ভাল লাগে ভিডিওটো লাইক করব, শেয়ার করব। আর চ্যানেলটা নতুন হয় যার কারণে আপনার সাবস্ক্রাইব বহুত জরুরত আছে, আপনার মোট সহায় জরুর আছে ভবিষ্যতে। আপনি এনেকা ধরনের যদি ভিডিও আপনি পাব বিচার তো চ্যানেলটা সাবস্ক্রাইব করব। ধন্যবাদ, গুড আইম সি।